মুম্বাইৰ কেইবামহলীয়া হোটেল এখনত জুই লাগিছে। হোটেলখনৰ 27 নম্বৰ মহলত জুইৰ সূত্ৰপাত ঘটিছে। বহু আঁতৰৰ পৰা দেখা গৈছে জুইৰ শিখা। নবী মুম্বাইৰ স্ত্ৰী ভৱনে MIDCত এই ঘটনা সংঘটিত হৈছে। মহাৰাষ্ট্ৰ ইণ্ডাষ্ট্ৰিয়েল ডেভেলপমেণ্ট কৰ্পৰেচন জ’নত থকা হোটেলখনত সৃষ্টি হৈছে এই জুইৰ ঘটনা। জুই লগাৰ পাছত হোৱা ধোৱা অৱস্থাৰ সৃষ্টি হৈছে। দৃশ্য দেখুৱাইছো আপোনাক। মুম্বাইৰ এয়া কেইবামহলীয়া এখন হোটেলত জুইৰ সূত্ৰপাত ঘটিছে। 27 নম্বৰ মহলাত জুই লাগিছে আৰু এই জুইৰ শিখা বহু দূৰৰ পৰাই প্ৰত্যক্ষ কৰিব পৰা গৈছে। নবী মুম্বাইৰ স্ত্ৰী ৰৱণে MIDCত এইটো ঘটনা সংঘটিত হৈছে। এনেকৈ দপদপকৈ জ্বলিছে এইটো একেবাৰে ওপৰৰ মহলা। এইটো 27টা মহলা আৰু ইয়াত দপদপকৈ জ্বলি থকা দেখা গৈছে জুই। 1300টো জুই লাগিছে। তাৰ তলৰ মহলাতো জুইৰ চানি ধৰা পৰিলক্ষিত হৈছে। হোটেলখনৰ এয়া 27 নম্বৰ মহলাত জুই লাগিছিল আৰু তাৰ ওপৰলৈকে জুইৰ সূত্ৰপাত ঘটা বুলি জানিব পৰা গৈছে। স্ফুলিংগ তললৈকে পৰিছে, ইতিমধ্যে ওপৰৰ পৰা স্ফুলিংগ তললৈ পৰিছে। ভয়ংকৰ বিপদৰ সন্মুখীন হ'ব পাৰে, কিন্তু সেইটো নিৰ্মীয়মান অট্টালিকা বুলি জানিব পৰা গৈছে। তাত এতিয়ালৈকে কোনো লোক বসতি কৰা নাই। নিৰ্মীয়মান অট্টালিকাটোত কেনেকৈ জুইৰ সূত্ৰপাত হ'ল আৰু তাৰ পাছত মহলাৰ পাছত মহলালৈ এই জুই বিয়পি পৰিছে, ওপৰৰ পৰা স্ফুলিংগ পৰি আছে, এক ভয়ংকৰ বিপদৰ আশংকা কৰা হৈছিল। কিন্তু তৎকালে প্ৰশাসনে সকলোকে আঁতৰাই ৰাখে, নিৰাপদ স্থানত সকলোকে লৈ যায় আৰু পৰৱৰ্তী সময়ত জুই নুমুৱাবলৈ সক্ষম হয়। এয়া নবী মুম্বাইৰ স্ত্ৰী ৰপণে MIDCত এইটো জুইৰ সূত্ৰপাত ঘটাৰ ঘটনা।